ইবনে বিশ্বৰ 150 খন শীৰ্ষ বিশ্ববিদ্যালয়ৰ ভিতৰত মুম্বাই আইআইটি কিউএছ ৱৰ্ল্ড ইউনিভাৰ্সিটিৰ ৰেংকিংৰ তালিকা প্ৰকাশ পাইছে বিশ্বৰ শীৰ্ষ বিশ্ববিদ্যালয়ৰ তালিকাত 149 নম্বৰ স্থানত আছে মুম্বাই আইআইটি ভাৰতৰ বিশ্ববিদ্যালয়সমূহৰ স্থান অৱনমিত হৈছে এই তালিকাত পূৰ্বৰ তুলনাত উন্নীত হৈছে গুৱাহাটী আইআইটি স্থান বিশ্বৰ শীৰ্ষ বিশ্ববিদ্যালয় আমেরিকার এমআইটি দ্বিতীয় স্থানত আছে কেমব্রিজ বিশ্ববিদ্যালয় তৃতীয় স্থানত আছে অক্সফোর্ড বিশ্ববিদ্যালয় চতুর্থ স্থানত আছে হার্ভার্ড বিশ্ববিদ্যালয় আছে অন্য এটা স্থানত বিশ্বৰ 150খন শীর্ষ বিশ্ববিদ্যালয়ৰ ভিতৰত মুম্বাই আইআইটিয়ে লাভ কৰিছে এই ৰেংকিং বিশ্বৰ শীর্ষ বিশ্ববিদ্যালয়ৰ তালিকাত ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে 149 নম্বৰ স্থানত আছে মুম্বাই আইআইটি পূৰ্বৰ 23টা স্থান আগবাঢ়ি মুম্বাই আইআইটিয়ে দখল কৰিছে 149 নম্বৰ স্থান সুদীৰ্ঘ 8 বছৰৰ পাছত ভাৰতীয় বিশ্ববিদ্যালয়ে লাভ কৰিছে এই স্থান পূৰ্বতে 2016 চনত বাংগালুৰুৰ ইউনিভাৰ্চিটিয়ে ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্সে লাভ কৰিছিল 147 নম্বৰ স্থান কিউএছ ৱৰ্ল্ড ইউনিভাৰ্চিটি ৰেংকিঙত এইবাৰ বাংগালুৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্সে সেই স্থান লাভ কৰিবলৈ সক্ষম হৈছে সক্ষম নহৈ 225 নম্বৰ স্থান লাভ কৰিলে অৰ্থাৎ 70টা স্থানলৈ অৱনমিত হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স ব্ৰিটেইনৰ সংস্থাটোৱে প্ৰকাশ কৰা সমীক্ষাত লক্ষণীয়ভাৱে এই কথা পোহৰ লৈ আহিছে সমীক্ষা অনুসৰি 174 নম্বৰ স্থানৰ পৰা দিল্লী আই আই টি অৱনমিত হোৱা পৰিলক্ষিত হৈছে